दादा बो आइता सकल के निजर बुली बाबू मैं कुनबा दिना एखन घर टकार कथा कैसो निके अपना लोगक बहुत बार चेस्टाओ मारते मारि पेलुवातको एने कष्ट दी मरार मजाई बेलेग विभूति अंकल मैं नजानो सर मोक मात्र एजने फोन कर मनिकाय विभूति सारक घर पर उलिये पठाले সেইকাৰণে মই আপোনালোকক জনালোঁ। মই তাইক ইমান সাংঘাতিক বুলি ভবাই নাছিলোঁ। যি কৰিছে সব মনিকাই কৰিছে ছাৰ। মনিকাই তৃষ্ণাৰ ভিডিঅ'টো কৰিছিল কিলাৰক টকা দিওঁতে। তৃষ্ণাৰ গাত দুখ নাই ছাৰ। মনিকাই এপ্ৰোচ কৰি তৃষ্ণাৰ ব্ৰেইন ৱাশ্ব কৰাইছিল। সেই কামটো মনিকাই কৰিছিল যাতে তৃষ্ণা জেললৈ যাব পাৰে। আৰু আপোনালোকৰ ঘৰখনো ধ্বংস কৰা প্লেন কৰিছে। আপুনি হুৰবি মেডামক ঠিক করা দিছিল বিভূতি স্যারক বিয়া করা সেই কারণে আপনাকে তাই শত্রু বুলিয়ে ভাবে মুঠতে এফালের পর তাই শত্রু শেষ করব বিচার আপনার ঘরখন চাও এই ক্ষেত্রে তাই সাকসেস আপনার দুজনের মাজত সম্বন্ধ শেষ করার মেইন কারণ তাই স্যার নাপাই নহয় ডাঙৰে কিবা এটা কৈছে তুমি ইমান ধৰি নাথাকিবা আৰু ডাঙৰৰ কথা সহ্য কৰিব পৰাটো এটা ভাল গুণ মই বুজি পাইছোঁ পিকিয়ে তোমাক তেনেকুৱা কৰিব নালাগিছিল হলেও লক্ষী ঘৰৰ মানুহ নিজৰেই মানুহ তুমি এইবোৰ কথা ধৰি নাথাকিবা নাথাকো মই ঘর এৰি গুচি যাম ঠিক নাপাই নহয় তেনেকৈ ক'ব এজন মানুহৰ কাৰণে তুমি আমাক সকলোকে এৰি থৈ যাবানে হা তুমি দেখি চাই দেখোন দাদা এতিয়া ভাল হৈছে দাদাই তোমাৰ কাৰণে কিমান কথা কৈছে ছাপোর্ট কৰিছে তোমাক হয়নে তুমি নিজেই শুনিছা হা আমি সকলোৱে তোমাক বহুত ভাল পাওঁ মই ভাল পাওঁ দেউতাই ভাল পায় দাদাই ভাল পায় হয়নে তুমি এজন মানুহৰ কাৰণে আমাক সকলোকে এৰি থৈ যাব পাৰিবা নোৱাৰো বৌ নোৱাৰো হেল্ল' অৰিম পিকুৱা কি হৈছে ইমান কন্দা কথা কিয় কৰিছা হা তুমি কাকলিক ভুল বুজিছা মোৰ ছোৱালীয়ে তেনেকুৱা কাম কৰিবই নোৱাৰে মইনো কাকলিৰ কথা কেতিয়া ক'লো আৰু কাকলিয়ে কি কাম কৰিব নোৱাৰে নহয় কৃষ্ণই যে আঁথনি ক'লে বেলেগে কৰিছে বুলি তুমি কাকলিক সন্দেহ কৰা বুলিহে মই তেনেকৈ কৈছোঁ মই সেইটো ভাবিম বুলি আপুনি কেনেকৈ ভাবিলে নে কাকলিৰ সঁচাকৈ টকাৰ প্ৰয়োজন হৈছে
কি হৈছে? নাই, তেনুকা একো হোৱা নাই ও। মাত্ৰ বিকিয়ে খুদিছে, তোৰ পইচা দৰকাৰ হৈছে নেকি? তুমি মোক সন্দেহ কৰিছা? হ'ব, মই ঘৰ এৰি যামগে। মই কাকো ঘৰ এৰি যাবলৈ কোৱা নাই। মায়ে কথাটো কোৱাৰ বাবেহে মই সুধিছো। আৰু মই কাকো সন্দেহ কৰিবলৈও যোৱা নাই। মোৰ মাথাটো এনেও গৰম হৈ আছে, আৰু গৰম কৰি নল'বা। তোৰ কি দৰকাৰ আছিলে বিকিক এইবোৰ কথা ক'বলৈ? মাথাটো বেয়া হৈছে নেকি তোৰ? অভাৰ এক্টিং নকৰিবি বুলি আগতেই কৈছো। হ'ব দে, মই ঘৰলৈ গুচি যামগৈ। যা গৈ যা, এনেই মোৰ মাথাটোৱে কাম নকৰা হৈ আছে আৰু উল্টা পুল্টা কৰি নাথাকে। তোকনো এনেকুৱা অৱস্থাত এৰি থৈ মই যাওঁ কেনেকৈ? ক বৰষা, মই তোক একাউণ্টত টকা দিলোঁতো, আকৌ কি হ'ল? কি আৰু টকা লাগে? নহ'ব, এইটো অলপ বেছি হৈছে, মই তোক লগ পাব লাগিব। কি কৰিবা? কি কৰাৰ কথা কৈছা? কিয় বিভূতি আংকলক সহায় নকৰা? নকৰোঁ, ইমান ডাঙৰ কাম এটা তাই আমাৰ পৰিয়ালৰ লগত কৰাৰ পিছত তুমি মোৰ পৰা সেইটো আশা নকৰিবা। অঁ, বুজিছোঁ, এই সকলোবোৰ মণিকাই কৰাইছে, কিন্তু কামটোতো তাইয়ে কৰিছিল। কৃষ্ণাই ভুল কৰিছিলে হয়, কিন্তু তাই মোক ভাল পোৱাৰ কাৰণে আনৰ কথামতে কামটো কৰিছিল। তাই মোক নোপোৱাৰ কাৰণে বাধ্যত পৰি ভুলটো কৰিছিলে। তাত বিভূতি আংকলেও ভুল কৰিলে। আংকলেতো তাক সেই কামটো কৰিবলৈ কেতিয়া ছাপোৰ্ট কৰা নাছিল। দেউতা, তুমি কথাটো এবাৰ ভালকৈ ভাবি চোৱা। মোৰ দেউতা হিচাপে নহয়, এজন মানুহ হিচাপে ভাবিছোঁ, আংকলৰ বন্ধু হিচাপে ভাবিছোঁ। তুমি আসলে এই মুহূর্তে কি করা উচিত? কেনেকৈ কাকলিয়ে বিকিক ফচাই বিয়া হৈছে আৰু তাই যে কোনো ধৰণৰ মেডিকেলৰ কোচিং কৰা নাই তাৰ সকলো প্ৰমাণ মোৰ হাতত আছে। কোৱা এতিয়া। বা, আপুনি মোক বেয়া পাই জানো, কিন্তু মোক এনেকৈ বদনাম নিদিব। ইমানকৈ ব্লেকমেইলিং কৰাটো কিন্তু ভাল হোৱা নাই। তোক যিমান টকা লাগে দেখোন দিছোঁ মই। মোক আৰু লাগিব। কি, তই পাগল হৈছ? আৰু কিমান দিম তোক? 1.5 লাখ টকা দিছোঁ, ধেমালি পাইছ তই ইমান টকা যোগাৰ কৰাটো? মই সেইবোৰ নাজানো, মোক মুঠতে আৰু টকা লাগিব। মই দিব নোৱাৰোঁ। তেন্তে সাজু থাক তই সেইখন ঘৰৰ পৰা ওলাই আহিবলৈ। তোৰ ইমান সাহস, তই উলিয়াবি মোক সেইখন ঘৰৰ পৰা? অঁ, মই উলিয়াম, সেইখিনি পাৱাৰ মোৰ আছে। তই বুজি পোৱা নাই কিয়, মই তোক আৰু টকা ক'ৰ পৰা দিম? মই তোৰ ভুল নাই বুলি নকওঁ, ভুল আছে, সম্পূৰ্ণ শুদ্ধ নহয়, কিন্তু এটা কথা সঁচা, কৃষ্ণাই যিটো কাম কৰিলে তই তাত জড়িত নহয় বুলি মই জানো। জানিও তোক মই
বেয়া ব্যৱহাৰ কৰিছো সেইটো মোৰ ভুল আছিল। প্লিজ তই মোক মাফ কৰি দিবি। কিন্তু তোক মই কথা এটা কওঁ, তই মণিকাক বেছি বিশ্বাস কৰিছিলি, যিটো যোগ্য তাই নহয়। তাইতো পৰৰ নহয়, অবিশ্বাস কৰিব বাদ দে সেইবোৰ, মই আছো তোৰ লগত, তই চিন্তা নকৰিবি। আমাৰ বন্ধুত্ব জীয়াই থকালৈকে তোৰ ক্ষতি কোনো কৰিব নোৱাৰে। বল আমাৰ ঘৰলৈ যাওঁ। নাই নাই, মই সেইটো কাম কৰিব নোৱাৰিম। কিয়? মই মোৰ ভুল স্বীকাৰ কৰিলোঁ দেখোন, সেইবোৰ কথা এতিয়া আৰু ধৰি থাকিব নালাগে। আমাৰ বন্ধুত্বটো আকৌ আগৰদৰে হোৱাটো বিচাৰোঁ মই। মই বিচাৰোঁ, তাৰ বাবে তোৰ এই কথা মই ৰাখিব নোৱাৰিম। প্লিজ তোক মই ৰিকুৱেষ্ট কৰিছোঁ, মোক জোৰ নকৰিবি, নহ'লে আমাৰ এই বন্ধুত্ব আৰু কোনোদিন নাথাকিব। মই তোমাক কিবা এটা সুধি আছোঁ, তুমি কি কাৰণত তাইক টকা দিছা? তাইৰ মাকৰ গা বেয়া, সেইকাৰণে তাইক টকাৰ দৰকাৰ হৈছে। মই ক'ৰ পৰা দিম? তাই মোৰ বেষ্ট ফ্ৰেণ্ড হয়, সেইকাৰণে তাইক সহায় কৰিবলৈ মই তোমাক নুসুধাকৈয়ে টকাখিনি দি দিলোঁ। প্লিজ মোক ক্ষমা কৰি দিয়া। নহয় নহয়, কাকলিয়ে মিছা কথা কৈছে, কি কাৰণে টকা দিছে এওঁ ক'ব এতিয়া। কোৱা কোৱা, তোমাক কি কাৰণে এওঁ টকা দিছে? তইতো অকল তোৰ কথাই নাভাব ময়ো, কিন্তু আজি অকলে তই তোৰ কথা ভাবিছ কিয়? মই কি অকল মোৰ কথা ভাবিম? এদিন দুদিন হোটেলত থকাটো অন্য কথা, কিন্তু ইমান দিনৰ কাৰণে পুৰভী, তৃষ্ণা, ৰিম্পী হোটেলত থাকিব লগা হ'লে মনত কিমান কষ্ট পাব তই ভাবচোন। আচ্ছা এটা কথা কওঁ, বন্ধু হিচাপে মই তোৰ সিদ্ধান্ত লোৱাৰ অধিকাৰ আছেনে নাই? আছে, কিন্তু এইটো সিদ্ধান্ত তই নল'বি। বন্ধুৰ মাজত এটা সিদ্ধান্ত ল'ব পাৰি, এটা নোৱাৰি, এইটো কেনেকুৱা ধৰণৰ কথা? সঁচা ভুলততো কোনো চৰ্ত নাথাকে, কোনো সীমা নাথাকে। তহঁতে মোৰ লগত আমাৰ ঘৰলৈ যাব লাগিব এতিয়াই, বাস এইটো মোৰ ফাইনেল কথা। কৃষ্ণাক চকুৰ সন্মুখত সহজভাৱে ল'ব পাৰিবি? আমি ডাঙৰবোৰে জানো ভুল কৰা নাই, তাইতো সৰু ছোৱালী, ডাঙৰে ক্ষমা কৰিব নিশিকিলে সৰুৱে কেনেকৈ শিকিব কচোন। থেংক ইউ বন্ধু। এতিয়া তোৰ অলপ হাঁহি দে। হাঁহিম, কিন্তু তাৰ আগতে মণিকাক কন্দুৱাব লাগিব। তাইতো কান্দিবই, যিয়ে যেনেকৈ কৰে তেনেকৈ ভোগে, জালিয়াতি কৰি কোম্পানী লৈছে নহয় তোৰ। কেনেকৈ তাই নিজৰ ঘৰটো নিজৰ হৈ নাথাকিব তই চাবি। কি কৰিবি? যেনে কুকুৰ তেনে টাঙোন, ফকৰা যোজনা ৰাজ, সেইটোকে মই সঁচা কৰি দেখুৱাওঁ। এতিয়া সেইবোৰ চিন্তা বাদ দে, উৰবিহঁতক ওলাবলৈ কওঁ যা। তুমি মিছা কথা কিয় কৈ আছা? ইয়াত কাকো তুমি ভয় কৰিব নালাগে, আমি আছো নহয়, সঁচা কথা কোৱা। মই সঁচা কথাই কৈছোঁ বা, তাই মোক সহায় কৰিবৰ কাৰণেহে টকাখিনি দিছিলে। মিছা, তুমি একেবাৰে মিছা কথা কৈ আছা, মই তোমালোকৰ সকলো কথাই জানো, কেনেকৈ কাকলিয়ে বিকিক ফচাই বিয়া হৈছে আৰু তাই যে কোনো ধৰণৰ মেডিকেলৰ কোচিং কৰা নাই তাৰ সকলো প্ৰমাণ মোৰ হাতত আছে, কোৱা এতিয়া। বা আপুনি মোক বেয়া পায় জানো, কিন্তু মোক এনেকৈ বদনাম নিদিব। মই এওঁক যিদিনাখন প্ৰথম দেখিছিলোঁ সেইদিনাখনৰ পৰাই মই ভাল পাই পেলাইছিলোঁ। হ'ব, তুমি মিছাতে কান্দিব নালাগে। বা আপোনাক মই মেডিকেলৰ কোচিঙৰ প্ৰমাণো আনি দিম, খালি মোক বদনাম নিদিব। বৌ, তুমি ইমানতে কথাখিনি বন্ধ কৰা, মোৰ টকাৰ ওপৰত তাইৰো অধিকাৰ আছে, গতিকে তাইৰ যি মন যায় তাই কৰিব পাৰে। প্লিজ তুমি আমাৰ মাজত নোসোমাব। কাকলিয়ে মিছা কথা কৈ আছে বিকি, তুমি এই কথাটো বুজিবলৈ কিয় চেষ্টা কৰা নাই? প্লিজ বৌ আহা কাকলি। বিকিও বিয়া পাতিলে, লাহে লাহে তাৰ সংসাৰখনো বাঢ়িব, তাৰ ভৱিষ্যতটো নাই নাই লাগিছে, সেয়েহে আমাৰ ভাগৰ প্ৰপাৰ্টিখিনি আমাৰ নামত লিখাই দিয়ক। আপুনি সময় থাকোঁতেনে আপোনাৰ প্ৰপাৰ্টিখিনি আপোনাৰ নামত লিখাই লওক,
আৰু যিমান পাৰে সিমান সোনকাল কৰক। সেইটো সম্ভৱ হ'ব জানো? কিয় নহ'ব? দস্তুমত হ'ব। আপোনাৰ পাপ্যখিনিহে আপুনি পাব, তাত হকা বাধা কোনে কৰিব? আৰু বিকিও সংখ্যা বাঢ়িব, সিহঁতৰ ল'ৰা ছোৱালীৰ কথাটো চিন্তা কৰিব লাগিব। আপুনি ঠিকেই ভাবিছে, মই ইমান দূৰলৈ কথাটো ভবাই নাছিলোঁ। দুই বিয়নীয়ে কি আলোচনা কৰি আছে? এই নাই মা, মানে এনেই কথা পাতি আছিলোঁ। মা, আপোনাক কথা এটা ক'ব লগা আছিলে। কি কথা? বেয়া নাপাব কোৱাৰ বাবে। আমি আৰু দাদাৰ তলত থাকিব নোৱাৰিম মা। মানে? বিকিও বিয়া পাতিলে, লাহে লাহে তাৰ সংসাৰখনো বাঢ়িব, তাৰ ভৱিষ্যতটো নাই নাই লাগিছে। সেয়েহে আমাৰ ভাগৰ প্ৰপাৰ্টিখিনি আমাৰ নামত লিখাই দিয়ে। এইখন ঘৰত আগতেও সেইবোৰ ভাগ ভাগ হোৱা নাছিল, এতিয়াও নহয়, এনেকেই থাকিব লাগিব। চিন্তা কৰিব নালাগে, বিকিৰ কেতিয়াও একো নহয়, সি নিজে বিজনেছ কৰি আগবাঢ়ি যাওক, তাৰ ভাল হ'ব। কিন্তু প্ৰপাৰ্টি কেতিয়াও ভাগ ভাগ নহয়, সেই চিন্তা তুমি মনৰ পৰা আঁতৰাই দিয়া। মা, কৃষ্ণা আৰু ৰিম্পী গাড়ীতে আছে মা, লাগেজখিনি নমাইছে। বাৰু বেনিতা, সুৰভীক ভিতৰলৈ লৈ যোৱা। হ'ব মা, আহক বৌ। চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব।